স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনৰ প্ৰস্তুতি পূৰামাত্ৰে চলি আছে। কাইলৈ ভোটদান হ'ব। সমগ্ৰ অসমতে যিসকল সমষ্টি আছে দেউৰীৰ সকলোতে হ'ব। সেইকাৰণে আজি মেটেৰিয়েল ডিষ্ট্ৰিবিউচন কৰা হ'ব। আমাৰ যিসকল পলিং পাৰ্চনেল আছে, প্ৰেজাইডিং, ফাৰ্ষ্ট পলিং, ছেকেণ্ড পলিং, থাৰ্ড পলিং, লগতে ছিকিউৰিটি পাৰ্চনেল, তেওঁলোক যাব আজি নিজ নিজ ভোটগ্ৰহণ কেন্দ্ৰলৈ। আমাৰ ভোটগ্ৰহণ কেন্দ্ৰ পাঁচটা আছে। জোনাই বজাৰ এল পি স্কুল, লোহিজান এল পি স্কুল, বৰং চৰাইবাৰী, কাৰ্ডংচুক এল পি স্কুল আৰু শ্ৰীৰামপুৰী এল পি স্কুল। আজি কাইলৈ 8টা বজাৰ পৰা আপোনাৰ 4টালৈকে ভোটদান হ'ব। 968 বা ক্ৰিটিকেল তেনেকুৱা একো নাই। আমি আশা কৰিছোঁ পিচফুলিয়ে হ'ব আমাৰ ইলেকশ্যন জুনাইট। ভোটাৰসকলক মই সকলোকে আহ্বান কৰিব বিচাৰিছোঁ, সকলোৱে যাতে ইলেকশ্যনৰ সকলো নীতি নিয়ম মানি যাতে নিকাকৈ তেওঁলোকে ভোটদানৰ প্ৰক্ৰিয়াটোত তেওঁলোকে যাতে সহযোগ কৰে। যিসকল ডকুমেণ্টছৰ প্ৰয়োজন সেইবোৰ যাতে আনি তেওঁলোকে দেখুৱাই তেওঁলোকে যাতে ভোটদান কৰে। সকলোকে আহ্বান কৰিছোঁ যাতে পিচফুলি হৈ যায় জুনাইট। খোৱা পানী পাব নিৰাপদ প্ৰতিজন।